আপুনি জানে চাগে হেকিং হৈছে এটা ক্ৰাইম। এই ক্ৰাইমত ধৰ পৰিলে 4 বছৰ কাৰণে জেল। মই আজি আপোনালোকৰ ওচৰত দুটা হেকিং এপছৰ বিষয়ে ক'ম। এই দুটা এপ্লিকেশ্যন ব্যৱহাৰ কৰি কি কি কৰিব পাৰি আৰু কিয় আমি জেলত যাব লাগিব সকলোবিলাক জানিবৰ কাৰণে আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব লাগিব। তো বলক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। বন্ধুসকল, এপ্লিকেশ্যনকেইটাৰ নাম হ'ল, এটা স্পাই হুমেন, আনটো হ'ল হেল্ল' স্পাই। এই দুটা এপ্লিকেশ্যন কাম একেদৰে কৰে। তো ফ্ৰেণ্ড, আজি মই আপোনালোকৰ ওচৰত স্পাই হুমেনৰ বিষয়ে ক'ম। স্পাই হুমেন এপ্লিকেশ্যনটোৱে সকলোবিলাক পাৰ্মিশ্যন লৈ লয়, আপোনাৰ মোবাইলৰ পৰা অল এক্সেছ পাৰ্মিশ্যন লৈ লয়। তো তাৰ ভিতৰত কি কি আছে আপুনি গম পাইছে, অল এক্সেছ পাৰ্মিশ্যন। তো যাৰ ফলত আমাৰ ডেটাবিলাক শ্বু হয়। যদি শ্বু কৰা ডেটাবিলাকত আমাৰ পাৰ্চনেল ফটো, পাৰ্চনেল ভিডিঅ' থাকে, তো তেওঁলোকে আমাক ব্লেকমেইল কৰে। তো যাৰ ফলত আমি বিপদত পৰি যাওঁ। তো ফ্ৰেণ্ড, আমি যিমানবিলাক এপ্লিকেশ্যন ব্যৱহাৰ কৰোঁ জেনেৰেলি, সেই এপ্লিকেশ্যনবিলাকে আমাৰ ডেটাবিলাক এডভাৰ্টাইজৰ কাৰণে ব্যৱহাৰ কৰে। কিন্তু এই দুটা এপ্লিকেশ্যনে আমাৰ ডেটাবিলাক এডভাৰ্টাইজৰ কাৰণে ব্যৱহাৰ নকৰে, তেওঁলোকে নিজৰ কামৰ কাৰণে ব্যৱহাৰ কৰে। তো মই আপোনালোকক ক'ব বিচাৰিছোঁ যে এই দুটা এপ্লিকেশ্যন কেতিয়াও আপোনালোকৰ মোবাইলত ইনষ্টল নকৰিব। যদি আপুনি ইনষ্টল কৰিছে, তো এসময়ত আপুনি বিপদত পৰিব পাৰে। আৰু এপ্লিকেশ্যনকেইটা কি কি কামত ব্যৱহাৰ হয় বলক জানি লওঁ। এই এপ্লিকেশ্যনটো যদি আপুনি কাৰোবাৰ মোবাইলত ইনষ্টল কৰি ৰাখিছে, সকলোবিলাক ডেটা আপোনালোকে এই এপ্লিকেশ্যনৰ সহায়ত একচেছ কৰিব পাৰিব। তো ধৰি লওক আপোনালোকে কাৰোবাৰ মোবাইলত ইনষ্টল কৰি ৰাখিছে এই এপ্লিকেশ্যনটো, তো সেই মানুহজন কি কৰি আছে সকলোবিলাক আপোনালোকে আপোনালোকৰ কম্পিউটাৰ বা মোবাইলত একচেছ কৰিব পাৰিব এই এপ্লিকেশ্যনটোৰ সহায়ত। তো এই এপ্লিকেশ্যনৰ সহায়ত আপোনালোকে বহুত কাম কৰিব পাৰিব। তো যদি ভালকৈ ব্যৱহাৰ কৰে ভালেই, তো যদি বেয়াকৈ ব্যৱহাৰ কৰে তো আপোনালোকে জেলত যাবই লাগিব। তো এই এপ্লিকেশ্যনৰ সহায়ত আপোনালোকে GPS লোকেশ্যন টেগ কৰিবৰ কাৰণে পাৰিব, আৰু এপ্লিকেশ্যন ব্যৱহাৰ কৰিব পাৰিব আৰু ব্লগো কৰিবৰ কাৰণে পাৰিব। যদি আপুনি এই দুটা এপ্লিকেশ্যনৰ পৰা যিকোনো এটা এপ্লিকেশ্যন কাৰোবাৰ মোবাইলত যদি ইনষ্টল কৰি ৰাখিছে, তেওঁ যদি গম পায়, তো পুলিচক যদি জনায়, তো আপোনাৰ 4 বছৰ কাৰণে জেল হ'ব এই এপ্লিকেশ্যনটো ব্যৱহাৰ কৰাৰ কাৰণে। তো ভালকৈ ব্যৱহাৰ কৰিব, তো যাতে পাৰ্মিশ্যনটো লৈ ব্যৱহাৰ কৰিব। তো পাৰ্মিশ্যন নলগে ব্যৱহাৰ কৰিলে জেলত যাবই লাগিব। তো ধন্যবাদ থাকিলে আপোনালোকে এই ভিডিঅ'টো চোৱাৰ বাবে। লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে।